মানে এই ওয়েবসাইট লগত থাকে এর পেজ লগ সাইপলা তুমি হে তার কানে মেডিকেল ফিটনেস অর কি কি লাগে কোন ক্লাস অর কি ক্যাটাগরি তুমি এটা ভেরিফাই কইব লাগিব তুমি ভাবি আছা পাম বলি তোমার যদি হেতু যদি নাই তোমার বয়স অনুপাতে হাইট অনুপাতে আর এনেকা কথা আছে পাইলটর বা তোমার কোনো মানে অঙ্গ পতঙ্গ এইবো ডাক চাক এনেকা থাকিব নালাগিব কোনো মানে কাটা ঘা চিঙা এনেকা অবস্থা থাকিব লাগে কিছুমান বেমাৰ কথা বেমাৰ চেমাৰ থাকিব নালাগিব এই কৈছো না 48 ঘণ্টা 24 ঘণ্টাৰ ওপৰত থাকিব লাগিব তোমাৰ যদি বোলে অলপতে ওপৰত বোলে মূৰ ঘূৰাই যায় বোলে সেইটো মেডিকেল তোমাৰ সেই ফিট যদি হোৱা তেতিয়াহে তুমি নেক্সট ষ্টেপত তুমি যাব লাগিব বোলে গতিকে প্ৰথম কথা হ'ল তুমি এটা ক'লো না সেই পেপাৰবিলাকতে এডভাৰ্টাইজমেণ্ট থাকে তুমি সেই এডভাৰ্টাইজবিলাক চাই পেলাই তুমি প্ৰথমতে তোমাৰ মেডিকেলি তুমি ফিট হয়নে নহয় তুমি তাৰপিছত তোমাৰ সেই মিনিমাম কোৱালিফিকেশ্যনখিনি তোমাৰ আছে নে নাই তাৰপিছত তুমি কোনটো ক্লাবত অসমত মই যে তাৰমানে এনেকুৱা ফ্লাইং ক্লাব আগতে আছিলে এতিয়া বোলে ৰান হৈ থকা নাই অসমত এইটো নাই মানে ফ্লাইং ক্লাব মানে যিটো মানে তুমি প্ৰেক্টিচ কৰিবৰ কাৰণে পৰীক্ষা দিয়াৰ কাৰণে মানে সেইটো বাহিৰে ইণ্ডিয়া গান্ধী উৰণ কেন্দ্ৰ বুলি এটা বাহিৰ ইণ্ডিয়া গান্ধী নেশ্যনেল ফ্লাইং উৰণ চেণ্টাৰ নেকি এটা আছে এতিয়া সেইটো মই এতিয়া নামটো মনলৈ অহা নাই তুমি তেনেকুৱা যোগাযোগ কৰিব লাগিব আৰু এইটো কথা কিন্তু চৰকাৰৰ ফালৰ পৰা এনেকুৱা স্কুল আছিলে কোনো মই জনা নাই সেইটো আৰু টকাটো মানে তুমি যেনেকৈ পাবা তেনেকৈ খৰচো আছে কিন্তু মানে একজেক্ট মই ভেলুটো ক'ব নোৱাৰিম মানে কিমান আছে কিন্তু এইটো যথেষ্ট মানে খৰচী মানে কাৰণ মানে আৰু এনেকৈ আৰু এটা কথা কিন্তু এই যে কিছুমান বৃত্তিবিলাক যে এতিয়া যদি পাইলটো যেতিয়া হ'ব নহয় তেতিয়া মানে এনেকৈ নৰ্মেল মানুহ হৈছে নোৱাৰিব মানে সেই কৰিবলৈ অহা যোৱা কৰিব নোৱাৰিব লগ কৰিব নোৱাৰিব থাকিব নোৱাৰিব যাব নোৱাৰিব যতন মানে যেনেকৈ ডি চি এজনৰ কথা পটকল মানে যিমান টকা দি পেলাই খৰচ কৰি পেলাই পঢ়িব সেইজনৰ পৰা প্ৰটেক্টেড তাৰমানে যেনেকৈ ৰাষ্ট্ৰপতি প্ৰধানমন্ত্ৰী যেনেকৈ কোনো মানে যাব নোৱাৰে মানে পাইলট এজনে যেতিয়া হ'ব ইমান টকা খৰচ কৰি পেলাই কোনোবা এটা এয়াৰলাইনছৰ আণ্ডাৰত মানে সেই পাইলট এজনে নৰ্মেল মানুহৰ নিচিনা ঘূৰা ফুৰা কৰিব নোৱাৰিব তাৰমানে বুজি পাইছা নাই গতিকে সেই ছ'চিয়েল লাইফটো যিটো কয় মানে তুমি সেইটো চাব লাগিব তুমি এনে মন গ'ল বোলে তুমি মানে বিয়া সকাহ সকাম সেইবোৰ তোমাৰ মানে সেইটো নহ'ব তাৰমানে বুঝিছেনে গতিকে সেই বস্তুটো কোনোবা মাজে কৈছে বাৰে বাৰে কিবা এটা হেৰি কৰাৰ আগতে সেই বস্তুটো ভাবি ল'ব লাগে তাৰপিছত তোমাৰ লাইফটো কেনেকুৱা কেনেকুৱা হ'ব মানে তোমাৰ সম্পূৰ্ণ মানে তুমি সেই অৰ্গেনাইজেশ্যনৰ আণ্ডাৰ তুমি প্ৰটেক্টেড তোমাৰ তুমি এনেকৈ য'ত ত'ত মানে মন গ'লে তুমি ক'ৰবাত আহোঁ বুলি ক'লে যাওঁ বুলি তুমি যাব নোৱাৰো মানে তোমাক ইমান লাখ লাখ টকা দি পেলাই তোমাক বনোৱা হৈছে তুমি ইমান এটা তোমাৰ লগত গোটেই নিৰ্ভৰ কৰিব হাজাৰজন 500 জন যাত্ৰী যাব তোমাক গতিকে তুমিতো একদম পূৰা থাকিব লাগিব ফিট হৈ পেলাই তুমি য'ত গৈ পেলাই য'ত ত'ত খাবা যেনেকৈ প্ৰাইম মিনিষ্টাৰ ৰাষ্ট্ৰপতিটো খোৱাৰ আগতে বেলেগে চেক কৰি দিয়ে সেনেকুৱা বহুত প্ৰশ্ন প্ৰটেকশ্যন আছে তাৰমানে কথাবিলাক মানে প্ৰটেক্টেড মানে হ'ব বুজি পাইছানে গতিকে সেইখিনি গোটেই বস্তুখিনি তুমি আগতে চাই পেলাই মেণ্টেলি প্ৰিপেয়াৰ আগতেই বস্তুখিনি চাব লাগিব তাৰমানে আৰু তাৰপিছত তোমাৰ যেতিয়া ইণ্টাৰভিউ লওঁ তুমি তেতিয়া তাতে ওলাই পৰিবই বাৰু কিন্তু মই কথা তাক তুমি আগবাঢ়ি গ'লা তাৰপিছত বেয়া লাগিব মই সেইকাৰণে কথাখিনি কৈছোঁ যে তুমি তাৰ আগতে গোটেই বস্তুখিনি অলপ এনালাইচিচ কৰি ল'ব লাগে মই নকৰিবা বুলি কোৱা নাই সেই বস্তুখিনি তুমি এনালাইচিচ কৰি ল'ব লাগে আৰু দৰকাৰ হ'লে তোমাৰ যদি কিবা নাই ৱেট নাই মিলা নাই তুমি সেইটো অলপ এক্সাৰচাইজ কৰিবা কিবা বোলে খাদ্য খাবা ডক্টৰৰ লগত কনচাল্ট তুমি সেইটো বোলে আনিব লাগিব তোমাৰ যদি চকু পাৱাৰ বোলে কমি আছে তোমাৰ কথাটো কৈছোঁ মই কিবা কাৰণে বহাব লাগে হ'লে কি ডক্টৰৰ পৰামৰ্শ হ'ব যে পাৰিবানে নোৱাৰা হ'বগৈ নহ'ব তোমাৰ কিবা এনেকুৱা বেমাৰ আছে নেকি যিটো বেমাৰৰ কাৰণে বোলে পাইলটো হ'লে অসুবিধা হ'ব গতিকে সেই গোটেই বস্তুখিনি বুজি পাইছেনে মই তোমাক এটা আভাসহে দিছো মই কোনো এইটো এনেকুৱা নহয় যে মই কোৱাটো আৰু বেলেগ এজনৰ সৈতে হ'লে বেলেগকে ক'ব পাৰে মই জাষ্ট যিখিনি মই জানো বা মোৰ ফালৰ পৰা মই সেই বস্তুখিনিয়ে কথাখিনি কৈছো আৰু এইটো এনেকুৱা নহয় যে পাইলটৰ ক্ষেত্ৰত বেলেগৰ ক্ষেত্ৰতো খাদিব মই তোমালোকে গম পাইছা কি কাৰণে ক'ব বিচাৰিছো মানে সেইটো বেলেগৰ ক্ষেত্ৰতো খাদিব তোমাৰ যেনেকে হয় সেইটো লগত তুমি লিংক আপ কৰি তোমালোকে ল'ব লাগিব মানে এতিয়া পাইলটৰ ক্ষেত্ৰত মই যেনেকে ক'লো এই যে ডিচিজন হ'লেও একে কথাই খাদিব ডিচিজন হ'লে তুমি যত্ন ঘূৰি ফুৰিব নোৱাৰা বুজি পাইছানে তোমাক পুৰা প্ৰটেক্টেড থাকিবই চিকিউৰিটি থাকিবই তোমাৰ তুমি এতিয়া ক'লে মই কিয় ল'লো নাই নালাগে নাই সেইটো তোমাক যিটো চৰকাৰে ইমান হেৰি কৰি পেলাই খৰচ কৰি পেলাই কিবা কৰি তোমাক এপইণ্ট কৰি দিছে আৰু তুমি মন গ'ল বুলি য'ত তেনেকৈ ঘূৰি ফুৰিব নাই থাকে অসমত কিছুমানে কিন্তু আচলতে নহয় নিয়ম মানে গতিকে কোনোবাই মন্ত্ৰী এম এল এ হ'ব বিচাৰিছা কিবা মন্ত্ৰী এম এল এ এনেকুৱা প্ৰটেকশ্যন মানে সেইটো কাৰণে কৰে যে কিমান টকা খৰচ কৰি পেলাই ইলেকশ্যন এটা হৈছে ইলেকশ্যন এটা হৈ পেলাই উঠিছে পাইছে গতিকে সেইটো কাৰণে মানে আচলতে সেইটো আচলতে নিয়ম কাৰণে ধৰক আচল ভাল বস্তু এটা মানে কিন্তু আমি কিছুমানে কি কৰে বাদ দিয়ে মানে চিকিউৰিটি নলয় এনেকৈ ঘূৰি থাকিলে আচল কথা নহয় তাৰমানে বুজি পাইছা গতিকে তুমি এতিয়া সেইখিনি চাই লোৱা তুমি এতিয়া কমাৰ্চিয়েলটো হ'লে তোমাৰ বেলেগকৈ হ'ব আৰু তুমি যদি বোলে নাই অফিচিয়েলি সেনেকুৱা হয় এন ডি এছ চি ডি এছ তোমাৰ সেইটো যোগেদি যাব ঠিক আছে আৰু যদি পিছত কিবা লাগে তুমি ডিটেইলছ আকৌ পিছত কথা পাৰিম মই এতিয়া জাষ্ট মই এটা আইডিয়া এটাহে দিছোঁ মানে ঠিক আছে অঁ হ'ব একো নাই মই খাই খাই কথা কৈ আৰু নেক্সট যিকোনো কাম এটা কৰিব গলে ভয় লাগে যিকোনো কাম এটা কৰিব এতিয়াও আহিছো ইয়াতে এতিয়া কপি আছো মানে কিয় এইটো হয় নমস্কাৰ মোৰ নাম শৰ্ণা শৰ্মা হায়াৰ ছেকেণ্ডাৰী ছেকেণ্ডাৰী এক্সাম দিলো ফাইনেল
আর্টস, পলিটিক্যাল, ইকোনমিক, জিওগ্রাফি, ইংলিশ আসামিজ থাকি বার পলিটিক্যাল তো পুরা পলিটিক্যাল বুলি আছে কি পলিটিক্যাল সায়েন্স পুরা কবা তারে ভয় লাগি ভয় লাগে না তুমি কি কি পাস করে কি বুলি আছে সাইডা বিয়ের লগত ডিএলএড কৰিব পাৰিলে বিয়ের লগত ডিএলএড কৰিব পাৰিলে